আমি আপোনালোকৰ কাৰণে সুদূৰ মুম্বাইৰ পৰা লৈ আহিছিলোঁ এখন উৰাজাহাজ ভুল হৈছে ভুল হৈছে উৰাজাহাজ নহয় নোৰাজাহাজ আৰু আজি এই এপাহতে আপোনালোক সকলোকে চামগুৰিবাসী ৰাইজ তথা অতিথিসকল আমাৰ ইয়াত যিমান জনতা জনাৰ্দন আছে সকলোকে মই এই এপাহতে নিমন্ত্ৰণ জনাইছোঁ আপোনালোক আহিব সকলো আমি একেলগে কাপ তাত চাহ খাম যি কাপ চাহৰ মূল্য মোক আপোনালোকে দিব নালাগে আপোনালোকক দেখি বিহু গান এটা গাই থওঁ গাইদোৱেই লাগিছে কিন্তু বিহু তিনি প্ৰকাৰৰ তিনি প্ৰকাৰৰ গীত কৰিছে এক প্ৰেমৰ গীত এক মিলনৰ গীত এক বিৰহৰ গীত এতিয়া কোনবিধ গীত গাওঁ বাৰু কাল নাচাইনো মই কেনে কৈ নাচাইনো মই কেনে ক হৈ থাকোঁ গৈ ভটিয়াপাৰত চেলি মাৰিলেগৈ নহয় জানো ইয়াৰ পৰা গৈছে কিন্তু মই শিৱসাগৰ টাউনৰ পৰা আজিলৈকে কিন্তু আহি দেখা নাই আহিব লাগিব আৰু আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে আমাৰ সফল ব্যৱসায়ী ভটিয়াপাৰৰ বিশিষ্ট ব্যৱসায়ী আচলতে অসমে গম পায় এতিয়া তেওঁ অসম নালাগে ভাৰতে গম পায় যিহেতু খুব সুন্দৰ পদক্ষেপ এটা লৈ আমাৰ মাজলৈ আহি আছে বিশিষ্ট সমাজকৰ্মী বিশিষ্ট ব্যৱসায়ী শ্ৰীযুত হৰিপ্ৰসন্ন হাজৰিকা তেখেতক আমি আমাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ তেখেতক আদৰি আনিব আমাৰ উপদেষ্টা মণ্ডলী ব্যৱসায়ী বিশিষ্ট সম্পাদক হিমন্ত গগৈয়ে এখনি চেলেঙেৰে তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিছে আৰু এখনি ফুলাম গামোচাৰে তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিব এখনি সম্বৰ্ধনা পত্ৰ তেখেতক প্ৰদান কৰিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতক আসন গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আপোনালোকে চিনি পায় জুন্স কায়া সকলোতো গৈয়ে থাকে চাগে মোৰ কিন্তু জানিবলৈ মন গৈছে মই নিচেই কাষতে থাকোঁ শিৱসাগৰত মই থাকোঁ মোৰ জানিবলৈ মন যায় ইমানবোৰ ব্যৱসায় কেনেকৈ চম্ভালে বাৰু তেখেতে জানিবলৈ মন যায়নে আৰু এটা কথা মই খুব বিশেষ কথা কৈ থকা যেন আপোনালোকে অনুভৱ নকৰিব মোৰ নিজৰ অনুভৱৰ পৰা মই তেখেতক সুধিবলৈ বিচাৰিছোঁ যিহেতু ৰাইজৰ মাজৰ পৰা কোনোবাই তাৰ পৰা সুধিব নোৱাৰে যিহেতু আমাৰ এতিয়া অসমীয়া ল'ৰা ছোৱালীসকলে খুব নিজাকৈ এটা ব্যৱসায় আৰম্ভ কৰি সফল হোৱা আমি দেখা পাইছোঁ আৰু এনেকৈ যদি আমাৰ মাজত বিশিষ্ট ব্যৱসায়ী উপস্থিত থাকে গতিকে তেওঁলোকক যদি এটা দিহা পৰামৰ্শ আপুনি আগবঢ়ায় কেনেকৈ স্বাৱলম্বী হ'ব পাৰে কেনেকুৱা ধৰণে কেনেকৈ উপকৃত হ'ব পাৰে আৰু যিহেতু আপোনাৰ এতিয়া এটা নতুন ব্যৱসায় আমি দেখি আছোঁ ছবি গতিকে কেনেকৈ কিমান দূৰ আগবাঢ়িছে কেনেকৈ সফল হৈছে সফলতাৰ শিখৰত উঠিবলৈ হ'লে কি কি কৰিব লাগিব আপুনি দুআষাৰ আমাৰ নৱপ্ৰজন্মক জনাই দিয়ক ধন্যবাদ সকলোকে নমস্কাৰ জনাইছোঁ শ্ৰদ্ধা জনাইছোঁ শ্ৰদ্ধা ৰাইজ আপোনালোকক দেখি সঁচাকৈ বহুত ভাল লাগিছে আৰু ইতিমধ্যে আমাৰ বাইদেউৱে গোটেই কথাখিনি কৈ থৈ গ'ল মইনো কি ক'ম আৰু আমি আপোনালোকৰ কাৰণে সুদূৰ মুম্বাইৰ পৰা লৈ আহিছিলোঁ এখন উৰাজাহাজ ভুল হৈছে ভুল হৈছে উৰাজাহাজ নহয় নোৰাজাহাজ সেইখনত আপোনালোক বহি উৰিব নোৱাৰিব বহিব পাৰিব আৰু সুস্বাদু আহাৰ গ্ৰহণ কৰিব পাৰিব আৰু আজি এই এপাহতে আপোনালোক সকলোকে চামগুৰিবাসী ৰাইজ তথা অতিথিসকল আমাৰ ইয়াত যিমান জনতা জনাৰ্দন আছে সকলোকে মই এই এপাহতে নিমন্ত্ৰণ জনাইছোঁ আপোনালোক আহিব সকলো আমি একেলগে একাপ তাত চাহ খাম যি কাপ চাহৰ মূল্য মোক আপোনালোকে দিব নালাগে ধন্যবাদ আজি এই ঐতিহাসিক চামগুৰি হাইস্কুল খেলপথাৰত অনুষ্ঠিত হোৱা চামগুৰি অঞ্চলবাসী ৰাইজৰ সহযোগত বৃহত্তৰ চামগুৰি কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ উদযাপন সমিতিৰ সন্মানীয় সভাপতি শ্ৰদ্ধাৰ চন্দ্ৰ বৰুৱা ডাঙৰীয়া সম্পাদক শ্ৰদ্ধাৰ হিমন্ত গগৈ ডাঙৰীয়াকে প্ৰমুখ্য কৰি আজি এই মঞ্চৰ সন্মুখত উপস্থিত মোৰ জ্যেষ্ঠসকল আই মাতৃসকল মোৰ অগ্ৰজসকল অনুজসকল কণ কণ মাইনাহত তথা বিহুপ্ৰেমী ৰাইজ জয় জয়তে আপোনালোক সকলোকে মান্য অনুসাৰে সেৱা নিবেদিছোঁ আৰু লগতে নৱবৰ্ষ আৰু এই ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ এতিয়া যিহেতু কথা কোৱাৰ সময় নহয় তথাপি মাইক্ৰফোনটো আগবঢ়াই দিছে অতি চমুকে আপোনালোক শুভেচ্ছা পানী এটা দিবলৈ মাইক্ৰফোনটো হাতত লৈছোঁ আৰু লগতে এষাৰ কথা আপোনালোকক আপোনালোকে যিহেতু জানে যে বিহু আমাৰ অতি আদৰৰ অতি চেনেহৰ বিহু আমাৰ অসমীয়াৰ সংস্কৃতি অসমীয়াৰ এক পৰিচয় এই বিহুৰ দিনতে গছে পাত সলায় কুলি কেতেকী আহে প্ৰকৃতিয়ে ন ৰূপ লয় আৰু আমিও এক নতুন যাত্ৰাত অগ্ৰসৰ হওঁ হওঁনে নহওঁ বাৰু বিহুৰ দিনাখনেই আমি জ্যেষ্ঠজনক সেৱা কৰোঁ প্ৰণাম জনাওঁ আশীৰ্বাদ লওঁ যাতে আমাৰ অনাগত যি বৰ্ষ আহিছে এই বৰ্ষটো খুব ভালে যাওক বাধা বিঘিনি নাইকিয়া হওক সকলোৰে আশীৰ্বাদ থাকক আমাৰ ওপৰত আমি যি কাম কৰোঁ যাতে আমি সফল হওঁ আমি পৰম পিতা পৰমেশ্বৰৰ ওচৰত আশীৰ্বাদ বিচাৰোঁ নহয় জানো আৰু আমি বাইদেৱে মোক ক'লে যে আপুনি এষাৰ কথা ক'ব যে কেনেকৈ আগবাঢ়িব লাগে ব্যৱসায়ী বুলি মোক কৈছে কিন্তু মই ব্যৱসায়ী হৈ পৰাকৈ নাই এতিয়াও অকল উদ্যোগী মন এটা আছে আৰু এই মনটোৱে ইফালৰ পৰা সিফালে লৈ ঘূৰি ফুৰে আৰু এনেই নিজকে ধৰক উদ্যোগী বুলি ক'লে ভাল পাম কিন্তু ব্যৱসায়ী ক'লে বোলে অলপ মনটো দুখ লাগি যাব কাৰণ মই সিমানৰ মানুহ নহয় যিমান মোক ওপৰলৈ উঠাই দিয়া হৈছে আমি কোনো বতবৃক্ষ হ'বলৈ যোৱা নাই একেবাৰে দুবৰি ঘাঁহৰ নিচিনা তেনেকৈয়ে থাকিবলৈ বিচাৰিছোঁ আৰু এনেকেই থাকি ভাল লাগে যি কি নহওক বিহু বতৰ আপোনালোক সকলোৱে জানে যে আমাৰ বিহু সৃষ্টি বুলি ক'বলৈ হ'লে আমি এতিয়া ধৰক যিসকল বিশেষজ্ঞসকলে কৈছে বিহুৰ সৃষ্টি কেতিয়াৰ পৰা হৈছে কোনেও ক'ব পৰা নাই যেতিয়াৰ পৰাই বিহুৰ সৃষ্টি হৈছে তেতিয়া মানে যিসকল আমাৰ গুণী জ্ঞানী ব্যক্তি অতি মেধা শক্তি তীক্ষ্ণ প্ৰসৰ সম্পন্ন ব্যক্তি তেওঁলোকে একান্ত যেতিয়া সময় পায় একান্ত সময় যেতিয়া পায় তেওঁলোকে কিছুমান গীত ৰচনা কৰিছিলে আৰু সেই গীতবিলাক ক্ৰমান্বয়ে ক্ৰমান্বয়ে আহি আহি বিহুগীত হৈ সাত পৰ্যায়ত ভাগ কৰি পেলাইছে বিশেষজ্ঞসকলে মই কৰা নাই কিন্তু বিশেষজ্ঞসকলে কৰিছে যে পথাৰৰ মাজৰ পৰা চোতালৰ পৰা গছৰ তলৰ পৰা আহি ৰজাৰ ঘৰৰ বাট চৰাৰ পৰা আহি আহি এতিয়া আমাৰ মঞ্চ পালেহি এই কথা সকলোৱে গম পায় আৰু সেইকাৰণে আমাৰ এই বিহুক আমি সদায় আগবঢ়াই লৈ যাব লাগে এই বিহুৰ জৰিয়তে আমি মই ধন্যবাদ জনাম আমাৰ উদ্যোক্তা মণ্ডলীক আজি এই দুদিনীয়াকৈ বিহুখন পাতিছে তেওঁলোকে অঁ অঁ ক্ষমা কৰিব এদিনীয়াকৈ তেওঁলোকে বিহুখন পাতিছে মাজতে বিহুখন নহৈছিলে তেওঁলোকে মনত বহুত দুখ পালে সেইকাৰণে ভাবিছে যে আমি বিহুখন আগবঢ়াই লৈ যাম আৰু ৰাইজৰ অফুৰন্ত এনেকুৱা সঁহাৰি মই দেখিবলৈ পাইছোঁ মই এই উদ্যোক্তা মণ্ডলীসকলে যি সৎভাৱে যি মনোভাৱে এই বিহুখন তেওঁলোকে পাতিছে আৰু আমাক এনেকৈ আজি এক মঞ্চ আমাৰ নিজৰ থলুৱা ল'ৰা ছোৱালীৰ কাৰণে উলিয়াই দিছে যুৱক যুৱতীৰ কাৰণে উলিয়াই দিছে যাতে তেওঁলোকে অনাগত দিনত গৈ এইখন মঞ্চৰ পৰা আৰু আগবাঢ়ি গৈ যাতে সমাজৰ এজন মানৱ সম্পদৰূপে প্ৰতিষ্ঠিত হ'ব পাৰে সেইকাৰণে মই সমূহ উদ্যোক্তামণ্ডলীৰ কাৰণে আপোনালোকৰ পৰা এটা হাত চাপৰি বিচাৰিম ধন্যবাদ যাতে ইয়াৰ ধাৰাবাহিকতা তেওঁলোকে অক্ষুন্ন ৰাখে আৰু পৰৱৰ্তী পৰ্যায়তো আগন্তুক বছৰতো যাতে ইয়াত এনেকুৱা এখন সুন্দৰ বিহু তেওঁলোকে উদযাপন কৰে এই আশা ৰাখিম আৰু লগতে তেওঁলোকক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জ্ঞাপন জ্ঞাপন কৰিছোঁ এই অভাজনক আপোনালোকৰ মাজত আনি যে আমাক মৰম দিলে আশীৰ্বাদ দিলে তাৰ কাৰণে মই সমূহ উদ্যোক্তা মণ্ডলীক মোৰ অন্তৰৰ গভীৰ কোণৰ পৰা ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ লগতে বেছি একো নকওঁ সকলোকে শুভেচ্ছা জনাইছোঁ আপোনালোকক দেখি বিহু গান এটা গাই থওঁ গাইটোৱেই লাগিছে কিন্তু গাওঁ নে নাগাওঁ এতিয়া গাই দিলে আকৌ শব্দবিলাক যদি ভুল হৈ যায় ক্ষমা কৰিব কিন্তু দেই কৃষ্ণ এটা কথা বিশেষজ্ঞসকলে কৈছে বিহু তিনি প্ৰকাৰৰ তিনি প্ৰকাৰৰ গীত কৰিছে এক প্ৰেমৰ গীত এক মিলনৰ গীত এক বিৰহৰ গীত এতিয়া কোনবিধ গীত গাওঁ বাৰু প্ৰেমৰে গাই দিওঁ নেকি বাৰু আপোনালোকে সহযোগ কৰিব সভাপতি মহোদয়ে আপুনিও সহযোগ কৰিব কৃষ্ণ ঐ জয়সাগৰ পুখুৰী ঐ শিৱসাগৰ পুখুৰী ঐ উজনি ঠান্দিলে কোনে ঐ দীঘলী নামেৰে দীঘলী পুখুৰী ঐ নামনী ঠান্দিলে ওই গুহী নগরী দীঘলি পুখুরী পহে পিটির মেলা ডাগর মায় পহে পিটির মেলালা ঐ এসুকত এহালি হেসুকত এহালি হিয়া দিয়া নিয়ারে মেলা ডাগরমাই হিয়া দিয়া নিয়ারে মেলা ঐ কিনো ঐ যৌৱনকাল তাতে কৈ কলিকাল নাচাইনো মই কেনেকৈ নাচাইনো মই কেনেকৈ থাকো ঐ দীঘলী পাৰতে হেণ্ডি কলেজখন উপহিঙা ভৰোৰে ভৰাই উপহিঙা ভৰোৰে ভৰা ঐ কিনো ঐ যৌৱনকাল তাতে কৈ কলিকাল ঐ যৌৱনকাল তাতে কৈ কলিকাল নাচাইনো মই ধন্যবাদ ধন্যবাদ এইবাৰ এনেকুৱা লাগিছেনে বাৰু ব্যৱসায়ৰ লগতে আমাৰ কণ্ঠশিল্পীসকলৰো পেট মাৰিব নিচিনাহে লাগিছে মোৰ খুব ভাল লাগিলে আচলতে অকণমান ধেমালি কৰিলে তেখেতে আৰু আমিও অকণমান তেখেতক ধেমালি কৰিলোঁ এই আপাহতে আৰু তেখেতক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি উদযাপন সমিতিৰ সভাপতি মহোদয়ক মই অনুৰোধ জনাইছোঁ তেখেতক ধন্যবাদ জ্ঞাপন কৰিবৰ বাবে